হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে মই বৰ্ণালী মোৰ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আপোনালোকক গাহৰি মাংস কেনেকৈনো মই বনাই খাওঁ যেতিয়া মোৰ একেবাৰে মন নাযায় বেছি ভালকৈ বনাই থাকিবলৈ তেতিয়া যিকোনো কেনেকৈ বনাই থাকে আপোনালোকক অকণমান দেখাই দিম বুলি ভাবিছোঁ ইয়াত দেখিছে মাংসখিনি প্ৰথমতে ধুই ল'লোঁ ধুই মেলি কুকাৰত এবাৰ হুইচেল মৰাই দিম তাতে হালধি আৰু নিমখ অকণমান দি দিছোঁ কালাৰটো ভাল আহিব লগতে নিমখখিনি মাংসত সোমাব সেইকাৰণে তাৰপিছত মাংসখিনি উলিয়াই ল'ম এতিয়া উলিয়াই লোৱাৰ পাছতে বেলেগ কেৰাহী এখন পাতিম তাতে তেল দিম পিঁয়াজ নহৰু আদা জলকীয়া গোটেইখিনি ধুনীয়াকৈ 2 মিনিটমানৰ কাৰণে একদম ল' ফ্লেমত ভাজিম সেইখিনি হোৱাৰ পাছতেই বিলাহী দিম যিহেতু মাংসখিনি হুইচেল মৰাইছিলোঁৱে সেইকাৰণে মাংসখিনি অলপ দেৰিকৈ দিম আৰু আলু কাটিছোঁ দুটামান আলু দিছোঁ বেছি দিয়া নাই তাৰপিছত এয়া দেখিছে জলকীয়া পিঁয়াজ নহৰু ধুনীয়াকৈ দিছোঁ দি মেলি 2 মিনিটমানৰ কাৰণে একদম ল' ফ্লেমত ভাজিম একদম ল'ত ভাজিম আৰু তাৰপাছতে বিলাহী দিম বিলাহীখিনি একদম গলি যোৱাৰ পাছতে মাংস দিম মাংসখিনি অলপমান আধা মানে ভজাৰ পাছতে আলু দিম আৰু থুপথুপীয়া কৰিম সিমানেই আৰু লাষ্টত ভাতৰ লগত ধুনীয়াকৈ খাম আপোনালোকে এয়া বনাই খাই চাব পাৰে যেতিয়া আপোনালোকৰ হাতত কম সময় থাকে আৰু যদি আলহী আহে তেতিয়া মানে এনেকৈ ইজি ৱেত বনাব পাৰে তেন্তে আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু মানে মই বেছি ডিটেইলছত নাই কোৱা কেলৈ মোৰ ঘৰত পৰিৱেশটো অকণমান ভাল হৈ থকা নাই মানে ছোৱালীজনী গাটো বেয়া হৈ আছে আৰু বৰ হুলস্থলীয়া পৰিৱেশ এটা হৈ আছে বাও আহিছে চ' ল'ৰাটোৱে আৰু বাই ছোৱালীজনীয়ে খেলি পূৰা উৎপাত কৰি আছে সেইকাৰণে মই পটাপট এইকেইটা কৈ লৈছোঁ যি কি নহওক আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'বোৰ ভালকৈ দিব পৰা নাই চ' অকণ বেয়া লাগি আছে বাৰু তথাপিও ছোৱালীজনী গাটোতকৈতো ভিডিঅ'টো ডাঙৰ নহয় সেইকাৰণে মই ইমান বেছি জোৰ দিয়া নাই ভিডিঅ' বনাবৰ কাৰণে তথাপিতো যি দিছোঁ আপোনালোকে আশা কৰোঁ চাব ভাল পাব তেন্তে আজিলৈ আহোঁ বাই বাই